exam to take a son idea. Azi period upcoming 32,000 plus vacancy post or exam or webe. Assam ZK 13 number part to discuss corin. Agor partita zodi sababisaise description link or pa saparibo. First question, who was the first person to refer Bihu as the national festival of the state of Assam? Bihu Ahom Rajor Rastia Uthobuli Ule Kora Potom Bioktizan Punasil. অপশন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰজনীকান্ত বৰদলৈ বিহুক অসম ৰাজ্যৰ ৰাষ্ট্ৰীয় উৎসৱ বুলি উল্লেখ কৰা প্ৰথম ব্যক্তিজন আছিল ৰজনীকান্ত বৰদলৈ নেক্সট কোৱেশ্চন লাচিত দিৱস ইজ অবজাৰ্ভ অন লাচিত দিৱস কেতিয়া পালন কৰা হয় অপশন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 24 নৱেম্বৰ 24 নৱেম্বৰ লাচিত দিৱস পালন কৰা হয় নেক্সট কোৱেশ্চন সাগৰা মিছুৱা ইজ এ ফেষ্টিভেল অফ হুইচ ট্ৰাইব সাগৰা মিছুৱা কোনটো জনজাতিৰ উৎসৱ অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব তিৱা সাগৰা মিছুৱা তিৱা জনজাতিৰ উৎসৱ নেক্সট কোৱেশ্যন হোৱাট ৱাজ দ্য নেম অফ দ্য মেগাজিন ইডিটেড বাই চন্দ্ৰপ্ৰভা শইকীয়ানী চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে সম্পাদনা কৰা আলোচনীখনৰ নাম কি আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অভিযাত্ৰী চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে সম্পাদনা কৰা আলোচনীখনৰ নাম আছিল অভিযাত্ৰী নেক্সট কোৱেশ্যন টু হোম দ্য 2021 সাহিত্যচাৰ্য অতুল চন্দ্ৰ হাজৰিকা এৱাৰ্ড ৱাজ গিভেন 2021 চনৰ সাহিত্যচাৰ্য অতুল চন্দ্ৰ হাজৰিকা বঁটা কাক প্ৰদান কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব উপকূল বৰদলৈ 2021 চনৰ সাহিত্যচাৰ্য অতুল চন্দ্ৰ হাজৰিকা বঁটা উপকূল বৰদলৈক প্ৰদান কৰা হৈছিল নেক্সট কোৱেশ্যন হু ইজ নোন এজ শেৱালী কবি বুলি কাক জনা যায় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰত্নকান্ত বৰকাকতি শেৱালী কবি বুলি ৰত্নকান্ত বৰকাকতিক জনা যায় নেক্সট কোৱেশ্যন হোৱাট ৱাজ দ্য নেম অফ দ্য বুক ৰিটেন বাই হিউৱেং চাং এবাউট আছাম হিউৱেং চাঙে অসমৰ বিষয়ে লিখা পুথিখনৰ নাম কি আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ইউ কি হিউৱেং চাঙে অসমৰ বিষয়ে লিখা পুথিখনৰ নাম আছিল চি ইউ কি নেক্সট কোৱেশ্যন হু অন দ্য আছাম ৰত্ন এৱাৰ্ড ইন 2015 2015 চনত অসম ৰত্ন বঁটা কোনে লাভ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামী 2015 চনৰ অসম ৰত্ন বঁটা ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামীয়ে লাভ কৰিছিল নেক্সট কোৱেশ্যন হু ইজ দ্য কাৰেণ্ট ভাইচ চেঞ্চেলৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ উপাচাৰ্য কোন অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ উপাচাৰ্য হৈছে ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ নেক্সট কোৱেশ্যন হু ৱাজ দ্য ৰিচিপিয়েণ্ট অফ দ্য ডি লিট এৱাৰ্ড ফ্ৰম দ্য ইউনিভাৰ্চিটি অফ লণ্ডন লণ্ডন বিশ্ববিদ্যালয়ৰ পৰা ডি লিট সন্মান লাভ কৰা ব্যক্তিজন কোন আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সূৰ্য কুমাৰ ভূঞা লণ্ডন বিশ্ববিদ্যালয়ৰ ডি লিট সন্মান লাভ কৰা ব্যক্তিজন আছিল সূৰ্য কুমাৰ ভূঞা নেক্সট কোৱেশ্যন হুৱেৰ ৱাজ মাধৱদেৱ বৰ্ণ মাধৱদেৱৰ জন্ম ক'ত হৈছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব লেটেকু পুখুৰী মাধৱদেৱৰ জন্ম লখিমপুৰ জিলাৰ লেটেকু পুখুৰীত হৈছিল নেক্সট কোৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ আবাহন পেপাৰ আবাহন কাকতৰ প্ৰথম সম্পাদক কোন আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দীননাথ শৰ্মা আবাহন কাকতৰ প্ৰথম সম্পাদক আছিল দীননাথ শৰ্মা নেক্সট কোৱেশ্যন গুৱাহাটী মেডিকেল কলেজ ইজ লোকেটেড অন হুইচ হিলছ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় কোনখন পাহাৰত অৱস্থিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নৰকাচল হিলছ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় নৰকাচল পাহাৰত অৱস্থিত নেক্সট কোৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল আই এছ ইন আছাম অসমৰ প্ৰথমগৰাকী মহিলা আই এছ কোন আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব পাৰুল দাস অসমৰ প্ৰথমগৰাকী মহিলা আই এছ আছিল পাৰুল দাস নেক্সট কোৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট এক্ট্ৰেছ ইন দ্য আছামিজ ফিল্ম ইণ্ডাষ্ট্ৰী অসমীয়া বোলছবি জগতৰ প্ৰথমগৰাকী অভিনেত্ৰী কোন আছিল
অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব আইদেউ সন্দিকৈ। অসমীয়া বোল ছবি জগতৰ প্ৰথমগৰাকী অভিনেত্ৰী আছিল আইদেউ সন্দিকৈ। নেক্সট কুৱেশ্যন, হু ইজ নোন এজ ব্যাস অফ আসাম, অসমৰ ব্যাস বুলি কাক জনা যায়? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰাম সৰস্বতী, অসমৰ ব্যাস বুলি ৰাম সৰস্বতীক জনা যায়। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন ইনস্পেক্টৰ জেনেৰেল অফ পুলিচ এণ্ড ডি আই জি অফ আসাম, অসমৰ প্ৰথমগৰাকী মহিলা আৰক্ষী মহাপৰিদৰ্শক তথা ডি আই জি কোন আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ভায়লেট বৰুৱা, অসমৰ প্ৰথমগৰাকী মহিলা আৰক্ষী মহাপৰিদৰ্শক তথা ডি আই জি আছিল ভায়লেট বৰুৱা। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য আহোম ৱাজ, আহোমৰ প্ৰথম ৰাজধানী আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চৰাইদেউ, আহোমৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ। নেক্সট কুৱেশ্যন, হু ইজ দ্য অনলি আছামিজ প্লেয়াৰ টু ৰিপ্ৰেজেণ্ট দ্য ইণ্ডিয়ান টীম ইন দ্য ডেভিছ কাপ, ডেভিছ কাপত ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়া খেলুৱৈজন কোন? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিদ্যুৎ গোস্বামী, ডেভিছ কাপত ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়া খেলুৱৈজন হৈছে বিদ্যুৎ গোস্বামী। নেক্সট কুৱেশ্যন, হুৱেন ৱাজ দ্য অসম সৰ্বশিক্ষা অভিযান মিছন এষ্টাব্লিছ, অসম সৰ্বশিক্ষা অভিযান মিছন কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 2001, 2001 চনত অসম সৰ্বশিক্ষা অভিযান মিছন প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট গ্ৰেজুৱেট অফ আসাম, অসমৰ প্ৰথম স্নাতক কোন আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব আনন্দৰাম বৰুৱা, অসমৰ প্ৰথম স্নাতক আছিল আনন্দৰাম বৰুৱা। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন লোকেটেড ইন আসাম, নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন অসমৰ ক'ত অৱস্থিত? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব যোৰহাট, নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন অসমৰ যোৰহাটত অৱস্থিত। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল আই পি এছ অফিচাৰ অফ আসাম, অসমৰ প্ৰথম মহিলা আই পি এছ বিষয়া কোন আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সংযুক্তা পৰাশৰ, অসমৰ প্ৰথম মহিলা আই পি এছ বিষয়া আছিল সংযুক্তা পৰাশৰ। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য এডিটৰ অফ আসাম বন্তী মেগাজিন, আসাম বন্তী আলোচনীখনৰ সম্পাদক কোন আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা, আসাম বন্তী আলোচনীখনৰ সম্পাদক আছিল পদ্মনাথ গোহাঁই বৰুৱা। নেক্সট কুৱেশ্যন, দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আসাম, বৰষুণ বন গৱেষণা প্ৰতিষ্ঠান অসমৰ কোনখন জিলাত অৱস্থিত? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব যোৰহাট, বৰষুণ বন গৱেষণা প্ৰতিষ্ঠান অসমৰ যোৰহাট জিলাত অৱস্থিত। নেক্সট কুৱেশ্যন, হুইচ ডিষ্ট্ৰিক্ট অফ আসাম ৱাজ প্ৰিভিয়াছলি নোন এজ বেংমাৰা, অসমৰ কোনখন জিলা পূৰ্বতে বেংমাৰা নামেৰে জনাজাত আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব তিনিচুকীয়া, অসমৰ তিনিচুকীয়া জিলা পূৰ্বতে বেংমাৰা নামেৰে জনাজাত আছিল। নেক্সট কুৱেশ্যন, আত্মা অনুসন্ধান ইজ এন অট'বায়'গ্ৰাফি ৰিটেন বাই, আত্মা অনুসন্ধান আত্মজীৱনীখন কাৰ দ্বাৰা লিখা হৈছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব হোমেন বৰগোহাঁই, আত্মা অনুসন্ধান আত্মজীৱনীখন হোমেন বৰগোহাঁইৰ দ্বাৰা লিখা হৈছিল। নেক্সট কুৱেশ্যন, দ্য আসাম ৰিজন ৱাজ ছেপাৰেটেড ফ্ৰম দ্য বেংগল প্ৰেচিডেঞ্চি এজ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ইন দ্য ইয়াৰ, কোন চনত অসম অঞ্চলক বেংগল প্ৰেচিডেঞ্চিৰ পৰা উত্তৰ পূব সীমান্ত হিচাপে পৃথক কৰা হৈছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 1874, 1874 চনত অসম অঞ্চলক বেংগল প্ৰেচিডেঞ্চিৰ পৰা উত্তৰ পূব সীমান্ত হিচাপে পৃথক কৰা হৈছিল। নেক্সট কুৱেশ্যন, দ্য বৰদলৈ ট্ৰফি ইজ এছ'চিয়েটেড উইথ হুইচ স্পৰ্ট, বৰদলৈ ট্ৰফি কোনটো খেলৰ সৈতে সম্পৰ্কিত? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ফুটবল, বৰদলৈ ট্ৰফি ফুটবল খেলৰ সৈতে সম্পৰ্কিত। নেক্সট কুৱেশ্যন, দ্য দেওধানী ডান্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ হুইচ গডেছেছ, দেওধানী নৃত্য কোন দেৱীৰ উপাসনাৰ সৈতে সম্পৰ্কিত? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মনসা, দেওধানী নৃত্য মনসা দেৱীৰ উপাসনাৰ সৈতে সম্পৰ্কিত।
আজি ভিডিওটো ইমানতে শেষ কৰিছোঁ। ভিডিওটো যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ইম্পৰ্টেণ্ট কোৱেশ্যনছবিলাক পাই থাকিবলৈ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। থেংক ইউ।